গুড মর্নিং বন্ধুসকল, বহুত দিন আগত ভিডিও বনোৱা নাছিলোঁ, ডাউৰীয়া বতৰ আছিলে আৰু আমাৰ কেমেৰা কোৱালিটি ইমান এটা ভাল নহয়, সেইকাৰণে ডাউৰীয়া বতৰত ভিডিও বনোৱা নাছিলোঁ। আৰু এতিয়া সময় হৈছে ৰাতিপুৱাৰ 8:20, চাই লওক টাইমটো। আৰু এই ধানখিনি মানে মোক খুন্দি আনিব দিছে, মানে আজি বোলে ধান নুখুন্দিলে মানে মোক ভাত খাবলৈ নিদিয়ে, হয় নহয়? নে দিব? কেলে ধানখিনি ধানখিনি খুন্দি অনাৰ পিছতহে বোলে মোক ভাত দিব। আৰু ধানখিনি মজাকে উঠাই ললো, এতিয়া যদু যাব লগত ধান খুন্দাবলে, আৰু লগত মই যাম, দুইজনে ধানটো খুটাই আনো। বল যদু, আহ। মেলটো বেছি দূৰত নহয় বাৰু, ঘৰৰ ওচৰতে হয়, সেইকাৰণে সোনকালে আহি পাই গলো। এই দেখিছ ন মেলটো, চব খেলি মেলি হৈ থাকিলে। ধানটো খুন্দাবলে আনিছিলো কিন্তু দাদাজনে বোলে এতিয়া বজাৰলে যায়, সেইকাৰণে পাছত খুন্দিব আহিব লাগিব। অ মামা, পাছত বোলে ধানটো খুন্দাই দিব, এতিয়া বোলে খুন্দাই নিদিয়ে, হব না? অ, এইটো কি কৰি আছে? এইটো আজি অমিতা চব্জি খুৱাব নি? আজি অমিতা চব্জি খুৱাব বোলে আমাক। অ চালা, অমিতাটো চোন পকা ওলালে, কেঁচাকে খাব লাগিব মা। এইটো কাটি দিয়ক, কাটি দিয়ক, কেঁচাকে খাম। এইটো বহুতে কমেন্ট কৰি কৈ আছিলে যে ডেইলি ভিডিঅ' লাগে, ডেইলি ভিডিঅ' লাগে, সেইকাৰণে ভাবিছো কি এবাৰৰ পৰা আমি ডেইলি ভিডিঅ' দিম, হয় নহয়? মায়ে কেমেৰা সন্মুখত ওলাবলৈ খুব লাজ কৰে, সেইকাৰণে ইমান এটা মালৰ ভিডিঅ' বনোৱা নহয়। এবাৰৰ পৰা ডেইলি ভিডিঅ' দিবলৈ আৰম্ভ কৰি দিম, হ'ব না? নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'ৰ মোৰ ইউটিউব চেনেল নিৰ্মল চিকিৎসালয় আপোনালোকক স্বাগতম জনাইছো। আৰু এতিয়া ৰাতিপুৱাৰ ভাত সাজ খাই লওঁ, খোৱা বোৱা হৈ গ'ল বাৰু, তাৰপিছত এতিয়া যাওঁ ঘূৰিবলৈ, কাৰণ আজি হয় দেওবাৰ, তো দেওবাৰে স্পেচিয়েলকে অলপ মানে ফুৰিবলৈ যাওঁ ক'ৰবাত, তো সেইকাৰণে ওলাই মেলি ৰেডি আৰু যাবলৈ। আৰু এইফালে আমাৰ গাড়ী ৰেডি, ইয়াতে যাওঁ এতিয়া ঘূৰিবলৈ, হীৰাদা আহি উপস্থিত। মানে কথাটো এনেকুৱা, দেওবাৰ দিনটো যদি ঘৰতে সোমাই থাকো ইমান এটা ভাল নালাগে, সেইকাৰণে হীৰাদা আৰু নমস্কাৰ নমস্কাৰ। আৰু এইফালে আছে আমাৰ ডক্টৰ ভাইয়া, নমস্কাৰ নমস্কাৰ। কৃষ্ণ ভাইয়া, হেল্ল'। তো সকলোৱে মিলি পিনে আমি মানে পাৰ্টি কৰিবলৈ যাওঁ দেওবাৰ দিনটোত, সেইকাৰণে আজি ওলাই আহিলো, একে ধামাকা পাৰ্টি হ'ব। আৰু কি কি আইটেম আছে সেইবিলাক আপোনালোকক গৈ পিনি তাত দেখুৱাই আছো, ভালকে চাই থাকিব ভিডিঅ'টো। আহি পালো আৰু যিটো জেগাত আহিছো, আৰু অলপ আগত গৈ পিনে আমি তাতে জেগাটো মানে ফিক্স কৰিম। আৰু আমাৰ জেগা ফিক্স হৈ গ'ল, নদীখনৰ কিনাৰতে খাম বুলি ভাবিছো, ইয়াতে খোৱাটো হ'ব আমাৰ। তাৰপিছত এইফালে আমাৰ গাড়ী পাৰ্কিং হৈ গ'ল, আৰু বস্তুবিলাক যিবিলাক আছে সেইবিলাক লৈ পিনি যাওঁ তললৈ। আৰু আমাৰ এইফালে বনাই আছে খৰিকা, মানে ব্ৰইলাৰ পাখিটো খৰিকাত দি পিনি জ্বলাব লাগিব, ৰষ্টিং। আৰু আজিৰ মেইন মালটো হৈছে এইফালে ব্ৰইলাৰৰ পাখি, মানে ৰষ্টিং হ'ব এইটো। তাৰপিছত আৰু এইফালে আছে লোকেল মুৰ্গী, এইটো পুৰা একদম ড্ৰাই ফ্ৰাই কৰি পিনি মজাকৈ বনোৱা হ'ব। আৰু এইফালে মছলা চছলা যিকোনো বস্তু মানে এভৰিথিং, ইয়াত ধুনীয়াকৈ জুইটো জ্বলি গ'ল, তাৰপিছত কেৰাহীও বহাই দিলে, তেলটো ঢালিব হ'ল নেকি? অলপমান, যিহেতু আমাৰ কেৰাহীত পিঁয়াজ পৰি গ'ল, তাৰপিছত এইফালে কুকুৰা মাংস পৰি গ'ল ধুনীয়াকে। আৰু এতিয়া হালধি চালধি দি পিনি মজাকে লৰাই আছে, আৰু এইফালে ৰেড চিলি দি দিছে মানে ধুনীয়াকে কালাৰটো হবলৈ কাৰণে। ৱাও, চাওক কি ধুনীয়া! আৰু এইফালে লগত ৰষ্টিং, মানে একদম ধুনীয়াকে ৰষ্টিঙো হব, সকলো হব, বাছ আমি অকল খাবহে লাগে আৰু। আৰু এইফালে আমাৰ মাংস সিজি আছে, বেছি সময় নালাগিব আৰু, 10-15 মিনিটৰ ভিতৰতে আমি খাব পাৰিম আৰু ৰষ্টিংটো। আৰু এইফালে ভাতো লৈ আনিছে, যিহেতু এইফালে ভাত আছে দেখিছে আপোনালোকে টিফিনত। আৰু অৱশেষত আমাৰ ৰষ্টিং হৈ গ'ল, এইফালে চাওক ধুনীয়াকে ৰষ্টিং হৈ গ'ল, এতিয়া খাবহে লাগে, পুৰা একদম গোন্ধ ওলাই গৈছে। এইফালে চাওক পুৰা একদম সিজি মজা হৈ গৈছে, খাব লাগে আৰু এতিয়া। মজা লাগিছে ন হিৰাদা? ৰষ্টিং ৰষ্টিং মেন হয়, মজা মজা হৈছে, কিবা কয় নে? কেনেকুৱা লাগিছে কওকচোন আপোনাৰ খাই পিনে? মাৰুক মাৰুক দিছো একদম, একদম ব্ৰইলাৰ পাখি, মজা মজা। এই হাৰ্ডিকিডাল কি কৰিম জানেনে? শিয়ালক দি দিম, ল শিয়াল ল খা, শিয়াল ধুনীয়াকে খা দেই। যিহেতু সময় হৈ গ'ল 5টা, আৰু আমি ভাতটো খাই লওঁ সোনকালে, আমি ঘৰৰ পৰা সোনকালে ওলাইছিলোঁ কিন্তু ইয়াত আহি পাওঁতে 1:30 বাজিলে, আৰু বনাই মেলি খাওঁতে মেলোতে 5:30 বাজি গ'ল। আৰু এতিয়া ভাতটো খাই লওঁ, মই এইটো খোৱাই নাই, এইফালে হীৰাদাই খোৱা আৰম্ভ কৰি দিছে, খাওক দেই। আৰু এইফালে টাকাটাক ভাইয়া, কৃষ্ণ ভাইয়া মজাকে খাই থাকো দেই, এইফালে পুৰা সকলোৱে খোৱা আৰম্ভ কৰিছে। আৰু আজি ডিছপ্লেত নানিলো মানে একো নাই, সেইকাৰণে টিফিনতে খোৱা আৰম্ভ কৰি দিছো, আৰু ভাতটো পেটত সোমালেই হ'ল নে কি?
মজা লোকাল মাংখর হুয়াত ভোজপুরি স্টাইল বানাইছে রে বহুত ধুনিয়া আছে আমা টাকাটাক ভাই মানে ভোজপুরি স্টাইল বানাইছে খাই একদম কইছ না মজা লাগিছে কক কেনা কর মজা আরে মা দেখাই দিছ আপনা কক ভাই দেখো তো পুরা আঙ্গলি সুপি সুপি খাইছে একদম মানে ভোজপুরি স্টাইল বানাইছে তো খাই হুয়াতে কইছ না হয় নেক্সট লেভেল টাইপ একদম আর যেটো সময়টো বহুত হৈ গল সেখানে সকলে ঘর যাওঁগে আর আজি ভিডিওটো ইমানে আছিলে যদি ভিডিওটো চাই ভাল লাগিলে তেনে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব কৰা না পাৰিব তো পুনৰ লগ পাম এটা নতুন ভিডিওতে আজি লৈ আছো টিল দেন টাটা বাই বাই।